যাক মানে ডিপার্টমেন্ট আছে তো আমি কেবল এই কামটার কারণে রাখি দিয়েছি, যাতে কোনো কারণে প্রশাসনের মানুষক লগত লৈ কোনো পলিটিক্যাল পার্টিয়ে যাতে ব্যালট বক্স বদলাব নোৱাৰে তার কারণে অলরেডি আমি প্রথমতে আমি সেই ইন্তজাম করেছি। কারণ আমার এখানে বিশ্বাস আছে যে এইবার ব্যালট বক্স বদলাওয়ার বাহিরে বিদেশিত আমূল পরিবর্তন বা বিদেশিত রাজনৈতিক পরিবর্তনের ক্ষেত্রে কোনো আর বাঁচিব বা বাঁচাব নোৱাৰে। এখানে দিহাটো কৈ দিছো আর কমল বৰা ডাঙরিয়া যেখানে আশা করেছে যে কেবল বিজেপির প্রত্যক্ষ সহায় সমর্থন তো কিনা কই মানে ভাবো কিন্তু আশাটা সফল নহব। যে অলরেডি আমি যেখানে আমার গম পাও যে প্রায় 22টা সিটত প্রমোদ বড়ো ডাঙরিয়ায় প্রত্যক্ষভাবে যুজাগা জিকার কারণে লাগি আছে আর প্রায় 16-18টা সিটত বিজেপি ইডি আসে এই কথা কিন্তু কর্মীবিলাকে প্রায় গম পায়। কিন্তু বিশ্বখিনি অল্প গোপনভাবে চলে আসে কিন্তু শেহতীয়াভাবে আমি ফিল্ডত দেখা পাইছিলো যে প্রকাশ্যভাবে এই কথাখিনি ওলাই গৈ আছে। মই যেখানে খবর পাইছো কেইদিনমান আগতে আমার বিজেপির যিজন কেন্ডিডেট আছে বাগানপাড়া তেওঁলোকৰ গাঁৱৰ মানুহে কোৱা মতে অলরেডি তেওঁলোকে বিপিএফৰ কেন্ডিডেটৰ ওচৰত গৈছে। কারণ তেওঁলোকো গম পাই গল যে অলরেডি বাগানপাড়া সমষ্টি হয়তো ইপিপিএলক এৰি দিয়া হৈছে কারণ তাত বিজেপির জিকার কোনো অংক নাই। গতি এনেকুৱা ধরনের বস্তুবিলাক আরম্ভ হৈছে। ইয়াৰ পৰা মই এটা কথা নিশ্চিত যে বিজেপি সম্মুখৰ পৰা সহায় কৰিলেও এতিয়া প্রমোদ বড়ো ডাঙরিয়া হয়তো শিব হওয়ার বা তেওঁলোকৰ চৰকাৰ বনাৰ পৰা সম্ভাৱনাটো নাই। আমি এটা কথা নিশ্চিত যে হয়তো এইবাৰ গণৰক্ষা পাতি গণৰক্ষা পাতি বা আমাৰ প্ৰমোদৰ যিবিলাক দল সমৰ্থন আমাৰ যিটো মিছন প্ৰতিষ্ঠাটি আছিলে সেইটো সফল হ'ব গৈ আছে। আৰু এটা কথা মই কওঁ যে নৈতিকতাৰ ফালৰ পৰা আমাৰ মানুহখিনিক নেতৃত্ব দিয়া বা আমাৰ মানুহখিনিক এটা প্লেটফৰ্ম দিয়াৰ অধিকাৰ বা দায়িত্ব আমাৰ আছিল, সেই দায়িত্বখিনি মই পালন কৰিছোঁ। মই আমাৰ ৰাইজখিনিক যিমান পাৰি বুজাইছোঁ। ইয়াৰ পিছত ভক্ত কিন্তু মই দিব নোৱাৰোঁ, ভক্ত তেওঁলোকে দিব, এই কথাখিনি তেওঁলোকৰ দায়িত্ব আছে। সেইকাৰণে আমাৰ কিছুমান কণ্ডিশ্যন আছিল যে কিছু কেণ্ডিডেট হয়তো আমি য'ত মানে সমষ্টিবিলাকত এছ টি মানুহ নাছিলে আমি বেলেগক আনিব লগা হৈছে বা অপেন সমষ্টিবিলাকত আমাৰ 2-4 বেছি কেণ্ডিডেট আছিল তাত অলপ কেণ্ডিডেট পৰ্যায়ত তেনেকুৱা অলপ কিবা আছিল যদিও লাহে লাহে এইখিনি শেষ হৈ গৈছে। আৰু অলৰেডি আমাৰ কেণ্ডিডেট আমাৰ কৰ্মীবিলাক ফিল্ডত কাম আৰম্ভ কৰিছে আৰু তেওঁলোকে বিনম্ৰভাৱে তেওঁলোকে কেৱল আমাৰ উদ্দেশ্য আমাৰ লক্ষ্য বা আমি আহিলে ৰাইজক কি কৰিব পাৰিম নহ'লে এই কথাখিনি তেওঁলোকে বুজালে মই ভাবোঁ ইলেকশ্যন আমি ধুনীয়াকৈ জিকি যাব পাৰিম। আৰু অকল সেয়াই নহয় যে আমি কোকৰাঝাৰত বা বিটিচি চৰকাৰ গঠন কৰাৰ পিছত ইয়াত যিখিনি ভ্ৰষ্টাচাৰ দুৰ্নীতি আছিল আমি বিচাৰিছোঁ যে ৰাজ্যপাল মহোদয়ৰ জৰিয়তে সেইখিনি শেষ হওক। কিন্তু যিহেতু ৰাজ্যপাল মহোদয় কম দিনৰ কাৰণে আছে গতিকে তেওঁ সেইটো আৰম্ভণি কৰি তেওঁ শেষ কৰিব নোৱাৰে, সেইখিনি আমি শেষ কৰিব লাগিব। অলৰেডি এইকেইদিনত আমি যিখিনি তথ্য পাতি পাইছোঁ ভয়ংকৰ তথ্য পাতি পাইছোঁ মই আজি আপোনালোক ক'লোঁ। আমি আগতে IUAY ঘৰ PMAY ঘৰৰ দুৰ্নীতি দেখিছিলোঁ কি যে ঘৰটো আধা বন্ধা আছে, ঘৰটো কেৱল ভেটি দি বনাইছে বাকীখিনি হোৱা নাই। কিন্তু শেহতীয়াভাৱে এনেকুৱা ভয়ংকৰ উদাহৰণ আহিছে আমাৰ ওচৰত যে হিতাধিকাৰী হোৱা আমি প্ৰধানমন্ত্ৰী PM কিষাণত আমি দেখিছিলোঁ যে হিতাধিকাৰী হোৱা হিতাধিকাৰী আছে। শেহতীয়া আমি প্ৰমাণ পাইছোঁ যে প্ৰধানমন্ত্ৰী আৱাস যোজনাটো হিতাধিকাৰী হোৱা হিতাধিকাৰী আছে। এই বিদেশী ইলেকশ্যন লৈ আজি ইলেকশ্যন কমিশ্যনে যিটো সিদ্ধান্ত বা ইতিমধ্যে ব্যৱস্থাপনাৰ কাৰণে কিছু আৰু এক্সট্ৰা মানে ব্যৱস্থা কৰাৰ কথা কৈছে বা কভিকৰ লগত সহ অৱস্থান কৰি কেনেকুৱা ধৰণে মানে ইলেকশ্যনটো কৰিব তাৰ ওপৰত মানে চিন্তা চৰ্চা চলি আছে। আৰু গোটেইখিনি চাই আল্টিমেটলি আমি এটা কথা নিশ্চিত যে হয়তো ইলেকশ্যন উইদিন ছেপ্টেম্বৰ বা ছেপ্টেম্বৰৰ মানে ছেকেণ্ড উইকত হৈ যাব পাৰে। তেনেকুৱা ক্ষেত্ৰত আমি নিজে গণৰক্ষা পাৰ্টি হিচাপে আমাৰ মিছন 2030 আৰম্ভ হৈ গৈছে, আমাৰ বিশ্বাস আছে যে তাত 30 আমি জিকিব পাৰিম। একেধৰণে APPL বা BPF বা BJPও দাবী কৰিছে। আৰু সকলোতকৈ ডাঙৰ কথা হ'ল যে শেহতীয়াভাৱে এই প্ৰমোদ বড়ো আৰু BJPৰ শীৰ্ষ নেতৃত্ব বা RSS শীৰ্ষ নেতৃত্বৰ মাজত যিখিনি হয়তো দিল্লীত যিখিনি সভা হৈ আছে আমাৰ যিখিনি চৰ্চৰ পৰা খবৰ আহিছে দেখাত হয়তো APPLে ভাবি আছে যে তেওঁলোকে চৰকাৰ বনায় কিন্তু অলৰেডি তেওঁলোকে শংকিত হৈ গৈছে। কাৰণ তেওঁলোকৰ কিছুমান লিমিটেশ্যন আছে, তেওঁলোকক বিজেপি যিমান যি সহায় নকৰিলেও তেওঁলোকে জিকিব যে নোৱাৰে এই কথা তেওঁলোকৰ নিশ্চিত। আৰু তেওঁলোকৰ আগৰ যিটো 7টা ছিট আছে আমাৰ ফিল্ডৰ যিটো জাজমেণ্ট বা ফিল্ডৰ যিখিনি আমি ৰিপৰ্ট পাইছোঁ সেইমতে আজিৰ দিনত APPLৰ 7টাটো নহয় হয়তো আৰু 5টালৈকে কমাই অনাৰ এটা সুবিধা হৈ আছে। কাৰণ বিশেষভাৱে BTR চুক্তি হোৱাৰ পিছত প্ৰথম অৱস্থাত বড়ো লোকসকলৰ মানে খুব এটা উৎসাহ উদ্যম আছিলে কিন্তু সময় যোৱাৰ লগে লগে তেওঁলোকো বুজি পালে যে আচলতে BTR চুক্তিৰ জৰিয়তে হয়তো তেওঁলোকক প্ৰতাৰণা কৰা হ'ল, তেওঁলোকৰ ভাষাটো মোৰ ভাষা নহয়। ঠিক তেনেকৈ আমাৰ যিখিনি নম্বৰৰ লগ আছিলে তেওঁলোকেও ভাবিছিলে যে BTR চুক্তিৰ জৰিয়তে তেওঁলোকে মানে বহুত যেন কিবা এটা হ'ব। কাৰণ আমাৰ নম্বৰৰ কিছুমান 2-4 এনেকুৱা নেতা প্ৰমোদৰ লগত আছে যিসকল সদায় কেৱল ইলেকশ্যন বুলি ক'লে ইলেকশ্যন টাইমত মাৰ্কেটিং কৰে।
তেওলোকে এনেকা বুঝাইছিল যে নম্বৰ মানে এনেকে আহিব এনেকে কৰিব যায় কাৰণ তেওলোকে কিছুমান সেন গেবেলৰ ৰাজনীতি গামোচা ৰাজনীতি ঠিক তেনেকে টপলাৰ ৰাজনীতি এইবিলাক কৰিছিলে তেওঁলোকে কিন্তু শেহতীয়াভাৱে আমাৰ মানুহখিনিয়ে নম্বৰ মানুহখিনি এটা কথা বুজিলে যে বিটিয়া চুক্তি মানে বিদেশীতকৈ আৰু আচলতে ডেঞ্জাৰ চুক্তি আৰু এই চুক্তি যদি কাৰ্যকৰী হয় কাৰণ যিহেতু ইউ পি পি এল বিটিয়া চুক্তি কাৰ্যকৰী কাৰণে গৈ আছে তেতিয়াহ'লে তেওঁলোকৰ ভাষা সংস্কৃতি তেওঁলোকৰ মাটি ভেটি লগতে তেওঁলোকৰ সংস্থাপন উন্নয়ন সকলোখিনি শেষ হৈ যাব শেহতীয়াভাৱে এটা উদাহৰণ আমাৰ ব্লক বিধায়কলৈকে আই বি এছ আহিছে তাত কেৱল এছ টি এছ চিৰ কাৰণে আহিছে এছ টিৰ লগত এছ চি সাঙুৰিছে কাৰণ সেইটো এটা মানে সাংবিধানিক বাধ্যবাধকতা কিন্তু এছ চিবিলাকে বিশেষ একো নাপায় আমাৰ এই যে প্ৰশ্ন কৰিছে যে ইয়াত থকা আদাৰ 70% মানুহৰ কি অৱস্থা হ'ব